Sundarpur Guest House. সহযোগ কৰিছে Indigo Bright Ceiling Paint. Indigo. আৰু Vast Mall Black Hair Oil. চুলি হুনকালে নপকা হ'ব। এইবোৰ অখৈভালি কৰিবলৈ মোক কিয় মাতি আনিছিলা? অখৈভালি আমি কৰা নাই অ বাইদেউ। অখৈভালি আপুনি কৰিছে এওঁলোক দুজনৰ জীৱনত। সম্পত্তিৰ লোভত আৰু কেবাজনকো ফসাই মাৰিছে এই মনিষা বৰঠাকুৰ। প্ৰমাণ নোহোৱাকৈ আবুল তাবুল বুকিং নাথাকিবা। প্ৰমাণ নোহোৱাকৈ আমাৰ কোম্পানীয়ে একো কামেই নকৰে মেডাম। ৱাহ, পাৰফেক্ট টাইমিং। সৰুৰ পৰাই টেলেণ্টেডটো সাক্ষী আৰু প্ৰমাণ মই লগতে আনিছোঁ। জ্যোতি সোমাই আহা। আপুনিনো কথাই পাতি কিয় ইংলিছডাল কব লাগে? ষ্টেণ্ডাৰ্ড মানুহ, ষ্টেণ্ডাৰ্ড কথা হা। অসমীয়াত ক'লেও ষ্টেণ্ডাৰ্ড বুজায়। ইউ ছাতাপ। বৰ একেবাৰে ছাতাপটো শিকিলে ল'ৰাটোৰ মাক বাপেকে কম বেয়া পাইছেনে? ইহ, বেয়া পালে কি বিয়া খান এনেই ফিক্সিং কৰিব নেকি? মই চম্ভালোতেহে ঠিক হৈছেগৈ। আপুনি বাৰু ল'ৰাটোৰ মাক দেউতাকক ছেটাপ ছেটাপ বুলি কিয় ক'ব লাগে? আমিওতো আমাৰ কথাগিলাখান আগবঢ়াব লাগিব। ইট ইজ মষ্ট ইম্পৰ্টেণ্ট টকিং টু ৰহিমলা মেৰেজ প্ৰিয়ংকা পিজুছ চলিহা মষ্ট ৱান্টেড ইণ্ডিয়ান ডোন্ট মাইণ্ড মিষ্টাৰ ছানি লিঅ'নি। ৱাই ষ্টপ ইট? ষ্টুপিং ষ্টুপিং। বেচেৰাই কালি আপোনাক এইবোৰকে দেখুৱাবলৈ আহিছিলে, কিন্তু আমাৰ বাইদেউ ধৰা পৰাৰ ভয়ত বেচেৰাই এই অৱস্থা কৰিলে। দাদাহঁত নোহোৱা হ'লে মইতো চাগে নাবাচিলোৱে হয়। হয় মেডাম, মেনেজ মাহে মই বিলাত দিছোঁ নহয়, ৰসগোল্লা পইচাটো পিছত উলিয়াই ল'ম আৰু। এই এই বাঘ ঢকা চিনি পোৱা, মনে মনে নাথাকা কিয়? তোমালোকৰ এই চাৰ্কাছবোৰ চাই থাকিবলৈ মোৰ কোনো দৰকাৰ পৰা নাই। আৰু মোৰ হাতত এতিয়াও মেৰেজ চাৰ্টিফিকেট আছে আৰু মই লিগেলি জেডিৰ ৱাইফ। ই বাদ গমেই নাপায়। জেডিদাই কালিয়ে প্ৰমাণ কৰিলে সেইটোতে জাল চহী আৰু কোৰ্টৰ ৰিপৰ্টো জমা দিলে। মনোজ, পুলিচ মাত এতিয়া। জাষ্ট ৱেইট মেডাম, মোৰ খেলৰ শেষ মহুৰাটো এতিয়াও বাকী আছে, তাকো উলিয়াই লওঁ। প্ৰিয়ংকা হেণ্ডিক, প্লিজ কাম ইন। আপুনি যেতিয়া ডিব্ৰুগড়ৰ ৰঞ্জিত সন্দিকৈ ডিভৰ্চ দিছিল তেতিয়া তাই বহুত সৰু আছিল। কথাটো চাগে আপুনি পাহৰিছে, কিন্তু তাই বেচেৰিয়ে পাহৰা নাই। প্ৰিয়ংকা, তোমাৰ মা দেউতাৰ ফটোখন মেডামক দেখুৱাচোন। ৰিক্সা এখনে ল'ব পাৰিলোঁ হয় ন? ৰিক্সাত ঠেকেচনি খোৱাটো আপোনাৰ বাবে কিমান বেয়া গম পাই জানো? নো নো, ঠেকেচনি টু দা বৌ, এইবোৰ বন্ধ কৰক আৰু। মামী, ক'লৈ গৈছিলে? এই বিয়া এখন ফিক্সিং কৰি আহিলোঁ ৰবা। পিছে ৰবাচোন, তুমি আমাৰ একলেগি আহিলা যে। আৰু ক'লৈ আহিব? মাহীৰ খবৰ এটা ল'বলৈ আহিছোঁ। আব্বাছ মামাহঁতে কেছটো বোলে কিবা এটা ছল্ভ কৰিছে। তোমাক কোনে ক'লে? মাখনদাই কাইলৈ মোলৈ ফোন কৰি কৈছিলে। চবকে একেৰে ঢোল ভাতে ফোনে পুচিছে। মাহী আছেনে ঘৰত? আছে, বলা। আব্বাছ মেডাম, এই ভাইটিটো কোনোবা এটা গেষ্ট ৰুমলৈ লৈ যাচোন, অকণমান ৰেষ্ট ল'বলৈ দেগে। আহা ভাইটি, আহা। থেংক ইউ। যোৱা। মনোজ। য়েছ মেডাম। মই তোক পুলিচ মাতিবলৈ কৈছিলোঁ নহয়। অঁ মেডাম, মই আপোনাক এটা ৰিকুৱেষ্ট কৰোঁ। হাজাৰ বেয়া হ'লেও তেওঁ মোৰ মা। মই আপোনাক হাত জোৰ কৰিছোঁ, প্লিজ তেওঁক মাফ কৰি দিয়ক। তুমি মোৰ জীৱনটো কিয় ধ্বংস কৰিলা মনীষা? কি কাৰণে তুমি মোৰ লগত এই অসভ্যালিবোৰ কৰিলা? মোৰ হাতত আৰু কোনো উপায় নাছিল। উপায় নাছিল বুলি তুমি কাৰোবাক হত্য কৰি পেলাবা? মোৰ সপোনবোৰ পূৰণ হ'বৰ কাৰণে মই যিকোনো কামেই কৰি দিব পাৰোঁ। ওলাই যোৱা মোৰ ঘৰৰ পৰা। জাষ্ট গেট আউট। কোমল মেডাম, তোৰ লগত মোৰ অলপ কথা আছে। মোৰ ৰুমলৈ আছো, বলক। মাইনা, তুমি ভিতৰলৈ যোৱা আৰু হেল্প কৰাৰ বাবে থেংক ইউ। একচুৱেলি মইহে আপোনাক থেংক ইউ ক'ব লাগে। তুমি কিন্তু তোমাৰ মাতকৈ সঁচাই বহুত ডিফাৰেণ্ট দেই। ষ্ট্ৰেঞ্চ কি ক'ব,
উপায় নাই। বাৰু মই ৰেষ্ট লওঁগে। ঠিক আছে যোৱা। চাই আৰু শৰবত বনাই কিনে হৈ গ'ল মালা মাৰকে। লেকিন চচুৰা মানুহবোৰ ক'ত গ'ল? তোৰ শ্ৰাদ্ধ খাবলৈ গৈছে ঐ জধামূৰ্খ। চাহ আৰু চৰবত মানুহে একেলগে খায় নেকি? কাহে, মই দেখোন খাওঁ। তইতো পৰ পালে শিলগুটিও চোৱাবি, তই খাই থাক। মোক কি খাবলৈ কহি গ'ল যে? চচুৰা চাপ মই খাই দিম মালা মাৰকে। কি লিখি আছে মেডাম? হৈ যোৱা ভুলবোৰৰ ক্ষমা প্ৰাৰ্থনা। তেখেতক কবি যিখিনি ভুল বুজাবুজি হ'ল সেইখিনিৰ কাৰণে মই সঁচাকৈ দুঃখিত। কথাটো এনেই মুখামুখিকৈ কৈ দিয়া হ'লে ভাল আছিল নেকি? মোৰ বিবেক বোলা বস্তু এটা আছে কোমল, মই তেখেতক কেতিয়াও ক্ষমা কৰা নাই। কি দৰকাৰ আছিল লোকৰ বোৱাৰী এজনীৰ গাত ধৰি ফটো উঠিবলৈ? থে মানে ভঙাই নাই এখেতৰ। নহয়, এইটো কলেজৰ শোভাযাত্ৰাতে থৈছিল তেনেকৈ গাত। তথাপিও ধৰিছিলতো? হয়। এইখন তেখেতক দি দিবি আৰু কবি কোনো হুলস্থুল নকৰাকৈ অনুষ্টুপীয়াকৈ আমাৰ বিয়াখন হৈ যাব লাগে। অ' থেংক ইউ মেডাম, সৰি থেংক ইউ নবৌ। নবৌ বুলি ক'লে কিয় বেয়া পাইনো? আকৌ কি হ'ল? চিঠিখন পাহৰি গৈছিলোঁ, থেংক ইউ নবৌ। কথাবোৰ ধৰি নাথাকিবা যোগান, মইতো জানি শুনিয়ে এই সিদ্ধান্তবোৰ লোৱা নাছিলোঁ। যি হ'ল হৈ গ'ল, অৱশেষত আমিয়ে জিকিলোঁ যোগান। কি তই সঁচাই কৈছতো? আৰু কি দাদা, পুলিচৰ পোচাকযোৰ খোলাৰ পৰা মিছা কথা কোৱা মনতেই নপৰে। কান্তলীয়া চৰত মুখেদি পুলিচগিৰি ওলাই যাব। ঐ জিদ্দি মালিক, এইবাৰ কি কৰিবি তে? মানুহজনো গেলা মাতা বিনা নাই। নাই নাই, এই মানুহজনো মাতি বিয়া বাৰু কৰোৱাৰ কোনো দৰকাৰ নাই। বিয়াখন ভাঙিল, ওচৰ চুবুৰীয়া কোনোবাই আহি খবৰ ল'লে নে, কোনোবাই দুখ প্ৰকাশ কৰিলে নে, দুয়েকে আকৌ ৰাস্তাত মুখ দেখি এনেকৈ। গতিকে মানুহজনৰ মাতোৱাৰ কোনো দৰকাৰ নাই। এইবাৰ বিয়া পাতিম শ্মশানত, মন্দিৰত। তেতিয়া আমি চবেই মিলি উগৈ দুগৈ খা। ব্ৰইলাৰ এসোপা নিদিম, তাকে লুটি পুতি খাবি হ'ল। এই ৰহ, যেতিয়ালৈকে দুৰ্গাই মোক বিয়াৰ প্ৰস্তাৱ নিদিয়ে তেতিয়ালৈকে মই বিয়াত নবহোঁ। কি কয় দাদা, মেডামে আপোনালৈ চিঠি এখন দি পঠাইছেতো, ক্ষমা প্ৰাৰ্থনা আৰু পুনৰ বিবাহৰ আবেদন পত্ৰ। এই লাজ কৰিব নালাগে দিয়ক মানুহজনী, আকৌ দিয়ক। এক মিনিট, আপুনি ইয়াতে বহক, ভিতৰলৈ যাব নালাগে, আমাৰ কাম এটা আছে, আমি ভিতৰত আহি আছোঁ। জেডি আৰু দুৰ্গা তোৰ সমনীয়া হা? জেডি মালিকৰ দুৰ্গা মাৰা বৰ কি হসা? Yes, mission success. Not only success, our company's first case is to be called grand success. আপোনাৰ মমোচনটো মই বুজি পাইছোঁ। মমোচন নহয়ও মৰিবলৈ ধৰা, এইটো ইমোচন বুলি কয়, ইমোচন। হা, লেকিন চচুৰা ইত্যা কষ্ট কৰি বিয়াটো পাতি কিনেতো কুজবি লাভ নহ'ল না? কিয়? মন্দিৰত মেটো খিচাৰি তেওঁ খুৱাব, মাংসটোতো নপাম। অ' মনোজদা, আপোনালোকে একো নকয় কিয়? হেৰি আব্বাছ ভাইও একো নামতে, আপুনিও একো নামতে দেখোন। এ ভেলুয়েবল পাৰ্চন ডাজ নট স্পিক টু মাছ। এ তোমাছ মাগুৰ মাছ বাদ দক না, ইথান মেডামৰ কেছটো কি হ'ল সিটো ক। ৱা ভাইজান, বেনাৰখন বোলে কাইলৈহে দিব পাৰিব, আজি বোলে কিবা ডিজাইনটো হোৱাগৈ নাই। একো নাই দিয়া হ'ব। আচ্ছা ৰ'বচোন, কাইলৈ যদি দিয়ে তেতিয়াহ'লে আমাৰ কোম্পানীৰ ইনমিনগেশ্যনটো কি? এ ইনমিনগেশ্যন নহয়, ইনগ্ৰেশ্যন। অঁ, এই উদ্বোধনটো কাৰ হাতে কৰিবা? আই থিংক দ্য ইনগ্ৰেশ্যন চেৰিমনি ইজ ডান বাই দৰা কইনা। দৰা কইনা? কাই দৰা কইনা? এ গমেই নাপায়, জেদি দুৰ্গাৰ ফিৰছে মিলন হৈ গ'ল। ঐ চাই দিয়ক, বুজি নাপায়। এ এই জেদি আৰু দুৰ্গা তোৰ সমনীয়া হা?
জেনি ভেলিকৰ দুৰ্গা মাধৱৰ কি হসা Yes, mission success. Not only success, our company's first case is to be called grand success. কুমল এটা কাম কর, অটো এখন মাতি এই বাইদেউক সসন্মানে পঠিয়ে দেখো যা। ওকে ও ভাই, তোর কানে রুটি ভাজি অল বানাই বেগত ফুড়াই থিছো, তুই রাস্তাত খাই লবি। আও এখন ঘল ভুলতো উভতি আহিব নি লাগি, রুটি ভাজি বনাই দিয়া টেফেন তো দিবল উভতি আহিব নি লাগি। এ হব দে দাদা, এখেতা সোনকালে বিদায় দিব লাগে, বাস ধরব লাগিব নহয়। ঠিকই কইছো। ও আর হেরি কথা এটা কম, মই আর দুর্গায় আকো বিয়াত বহিম, যোৱাৰ আগতে তোমাক কথাটো জনাই থলো। তোমালোকৰ জীৱনটো সুখেৰে ভৰি পৰক, মোৰ শুভেচ্ছা সদায় তোমালোকৰ লগত থাকিব। গড ব্লেছ ইউ বোথ অফ ইউ। এটা যাব লাগে নেকি? বাই। ও দিস কেস পিছে কোনে কত গেল ওলাই গেছে ফুৰিবলৈ। মালিক, এই ডিস্কেছটো কি আছে? অ মামা, দেখিলে মই কিমান লাকি, মই অহাৰ কাৰণেহে কামটো হ'ল। অ বোপা, তুমি আহিহে কামটো কৰিলা, আমি মানে অথনিৰ পৰা ঘাঁহ কাটি আছিলো, তইহে তলাটো খুলিলি। অ ৰবাচোন, মইচোন মনেই কৰা নাই, তোমাৰ মাতটো ইমান পটককে কেনেকে ভাল হৈ গ'ল? ছোৱালী পাল্লাত পৰিল কি নহয়, মাজে মাজে দেখোন টানিয়ে থাকে, মিছা মিছি কাৰে পচাই থাকা তুমি। আৰে এইচব বাদ দিয়ক না, অ বিয়াটোত মই মাথা মাৰক। মাথা মাৰিবলৈ কি আছো, বিয়া মন্দিৰত হ'ব, তার মানে মাছ মাংস কুচবি না হুয়া কটা মরিব এটো কোনবা দিনা। এই বলে আমি মন্দিরটো ঠিক করে হ। হ্যাঁ ঠিক আছে। তুমি বহিলা যে হিহতকে ঠিক করে বলে দিয়াছন, কি ঠিক করে চাও। হেরি কোনটো মন্দির নো এনে আগত যাবা তুমি, ফলো মি ফলো মি ফলো মি ফলো মি ফলো মি ফলো মি তহঁতি ইমান কষ্ট কৰি এই প্ৰমাণ সাক্ষীবোৰ যে গোটাবি মই কল্পনাই কৰিব পৰা নাছিলো। আমাৰ টেলেণ্টটোৱে তেনেকুৱা, কি কৰিব আৰু, উপায় নাই, দ্য ডিস্ক্ৰিমিনেশ্যন অফ দিছ। অ' মনোজ, হ'ব নেকি? অ'কে পিছে মেডাম, মন্দিৰটো কিন্তু ঠিক কৰা হৈ গ'ল হা? অঁ ঠিক কৰিলি নেকি, সিহঁতলৈ খবৰ দিলি? দিলোঁ, অল ক্লিয়াৰ কৰি থৈছোঁ। কিন্তু খোৱা বোৱাটো কি কৰিব? খোৱা বোৱা পায়স, খিচিৰি, ক্ষীৰ, মিঠাই, ভাজি, এনেকুৱাকৈ কৰ আৰু। ঠিক আছে, দৰা কইনাৰ কাৰণে আপ্যায়নটো কিন্তু বৰ ধুনীয়া হ'ব ন? কিয় কিয় মানে চুবব নালাগে যে, সেইকাৰণে কৈছো, বয়সৰ ভিত্তিত কৈছো আৰু। কি কৈছ তই? নাই কোৱা, নাই কোৱা। কলি ঐ চাও তই কি কলি? ও থ্যাংক ইউ বিরাদার, থ্যাংক ইউ। ও বিরাদার মানে? ইয়ে বিরাদার মানে ভাইটি বলি মাতছো। ও ব্রাদার, ঠিক আছে, পিছে থ্যাংক ইউ দিলে যে। কিয়া তুমি মানু গুতে গেনে মেডামৰ কেছটো সলভ কৰা নাছলা? ও হেতু দাদা হতে বিচাৰিছিল কাৰণে দিলু, পিছে আপুনি কোন হয়নো? এসুকুয়েলি আই এম ওনারনি অফ দ্য হাউস, ম্যানেজ মাস্টার ওয়াইফ। আপোনাক দেখাত মোৰ সৰু বাৰ দৰে একেই, আৰু তাইৰ কথাবোৰো একদম আপোনাৰ নিচিনা। হয় নেকি? অ বৌ, এওঁক ভাত ক'ত দিম? ওৱাতে আনবা লাগব ৰ। হেৰি তুমি ভাত কেনেকৈ খাবা পিছে, তোমাৰ দেখোন সুহাতখানে ভাঙা। খাম দিয়ক আৰু চামুচেৰে। কিন্তু হানিবা কেনেকৈ? একো নহয়, মই সানি দিম। নালাগে আপোনালোকে মিছাই কষ্ট কৰিব। অলপ আগতে তুমি মোক বাই বুলি কোৱা নাছিলা? হয়। তেনেহ'লে বায়েকে কি ভায়েকক ভাতকেইটা সান দিবা নাপয় নেকি? মনটো মোৰ বিৰাট ভাল লাগি আছো মাখন। মোৰ বি মনটো আজি বহুত ভাল লাগি আছে। তোৰ আকৌ কিয় ভাল লাগিছে? ব্ৰইলাৰ কেজিত মে 20 টকা কমিছে। এই পাগল, মোৰ ছিৰিয়াছ কথা এটাত মনটো ভাল লাগি আছে। তই মোৰনো কনচাৰ্ট 20 কথাত ভাল লাগি আছে, ব্ৰইলাৰ কেজিত মে 20 টকা কমাটো কম ডাঙৰ কথা নেকি? যোদ্ধা মূৰ্খ, অৱশেষত যে বিয়াখন হ'লগৈ সেইকাৰণে মনটো ভাল লাগি আছে বুলি কৈছোঁ। কিমান কষ্ট কৰিছোঁ এইখন বিয়াৰ কাৰণে তই ক'ত বুজিবি, নিজৰজনীক পাবলৈকো ইমান কষ্ট কৰা নাছিলোঁ যিমান দাদা আৰু নবৌক একলগ কৰিবলৈ কৰিছোঁ, সেইকাৰণে আজি মই বহুত সুখী। আপোনাৰ মমোচনটো মই বুজি পাইছোঁ। মমোচন নহয়ও মৰিবলৈ ধৰা, এইটোক ইমোচন বুলি কয়, ইমোচন। হা
লেকিন শ্বশুরা ইত্যা কষ্ট করে বিয়াতো পাতি কিনে তো কুজবি লাভ নহলা কিয় মন্দিরত মেয়েটো খিচাৰি তেওঁ খুৱাব মাংসটো তো নপাম খুকুৱা তোৰ লগত আজিৰ পৰা মই মদে নাখাওঁ পানী মাৰি দিলে ভাইজান বেনা আনিলো আনিলা চাওঁ এই হনুমানৰ গদা পাইছ পইচা পুৰা দি আনিছো তই এফালে ধৰ মালিক আখৰ বিলাক উল্টাকে লিখিলে এই গৰু আখৰ উল্টাকে লিখা নাই তই উল্টাকে ধৰিছ এ কালাৰটো ইমান ভাল লগা নাই অলপ ডেজলিং হ'ব লাগিছিল কি ডেজলিং হ'ব লাগিছিল কলেজৰ ফাংচন পাইছ ডেজলিং কৰিবলৈ আচ্ছা চব যোগাৰ পাতি হ'লনে বেনাৰখন আনিলো এতিয়া বান্ধিবলৈহে বাকী আৰু হেই এডাল বেনাৰ কথা সোধা নাই বিয়াৰ কথা সুধিছো আমাৰ ঘৰ সব মানুহ ৰেডি হৈ আছে আবেলি 3:45 লগ্নৰ সময় লেকিন হিচাৰিটো কেতিয়া খুৱাব তোৰ শ্বাৰ্ধত খুৱাব পাগল আচ্ছা পুৰোহিতজন আপোনালোকে কি কৰিলে কিয় পুৰোহিতজন মন্দিৰত নাপাম জানো মন্দিৰৰ পুৰোহিত বিজিও থাকিব পাৰেতো আৰে পুৰোহিতৰ কথাত মই আপোনালোকে মাথা মাৰিব নালাগে ৰামজীকি কৃপা আছে মই সব মেনেজ কৰি আছো ফাগেন আও বলা ভাইজান কোম্পানীটো কেতিয়া অপেনিং কৰিবা আজি তোমালোকে বিয়া পাতিবনে কোম্পানী খুলিবা সব হৈ থাকিব মই কোন জানাই নহয় আগে আগে দেখিয়ে হোতা হে কিয়া আজি যাতে কোনো ডাইনী চুক্তিয়ে বিপদ দিগনি খাটাব নোৱাৰে ইয়াতে বাচাবি আৰু গুটি চোট ৰক্ষা কৰিবি তুমি মোৰ বহুত কেয়াৰ লোৱা যে মেডামে বৰ গালি পায় মই বোলে তোমাক মৰমেই নকৰোঁ মৰম কিবা দেখাই দিয়া বস্তু নেকি নহয় তথাপি তোমাক আজি কথা এষাৰ ক'বলৈ বৰ মন গৈ আছে কি আই লাভ ইউ জ্যোতি ঘোৰ অপমান হেৰি ঘোৰ অপমান সিদিনাখন আপুনিয়ে দৰাৰ ঘৰৰ পৰা ধুতি দাগি দৌৰা নাছিল মই কইনা ঘৰত আপোনাৰ পিছফালে ৰৈ থকাৰ কাৰণে মুখখন নেদেখিলোঁ আজি ক'ত সাৰিব সুন্দৰপুৰ গেষ্ট হাউচ সহযোগ কৰিলে ইণ্ডিগো ব্ৰাইট চিলিং পেইণ্ট আৰু স্মল ব্লেক হেয়াৰ অইল চুলি সোনকালে নপকা হ'ব